বৰদলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। ফ্ৰেণ্ডছ, আজি শুকুৰবাৰ আৰু শুকুৰবাৰ মানে চিনেমা আৰু চিনেমাৰ বিষয়ে কোৱা কিছু কথা। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ সৈতে কথা পাতিম এনে এক অসম সন্তানৰ বিষয়ে যিয়ে নিজৰ প্ৰতিভাৰে চিৰদিন জিলিকি ৰ'ব ভাৰতীয় চিনেমা ইতিহাসত। তেওঁ আন কোনো নহয়, গৌৰীপুৰীয়া ৰাজকোঁৱৰ আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰয়াত প্ৰমথেশ বৰুৱা। তেন্তে আহক আৰম্ভ কৰোঁ আজিৰ খণ্ডটি। ফ্ৰেণ্ডছ, কলিকতাক কৰ্মস্থল হিচাপে লোৱাৰ বাবে আমাৰ হয়তো বহুতেই প্ৰমথেশ বৰুৱাক ভালদৰে চিনি নাপায়। সেইটো বাৰু কোনো অস্বাভাৱিক কথা নহয়। ইয়াৰ কাৰণ এই যে প্ৰমথেশ বৰুৱাই অসমীয়া ভাষাত চিনেমা নিৰ্মাণ কৰা নাছিল, কিন্তু বৰুৱাদেৱে এনে বহু চিনেমা নিৰ্মাণ কৰিছিল যাৰ বাবে তেওঁ ভাৰতীয় চিনেমা ইতিহাসত চিৰদিন ৰৈ যাব। সেয়ে এইজনা অসমীয়াই সন্তানৰ বিষয়ে সোঁৱৰি আমি সকলোৱে গৌৰৱান্বিত হোৱা উচিত। প্ৰমথেশ বৰুৱাৰ জন্ম 1903 চনৰ 24 অক্টোবৰত ধুবুৰী জিলাৰ গৌৰীপুৰৰ এটি ৰাজ পৰিয়ালত হৈছিল, কিন্তু সেই সময়ত ধুবুৰী জিলা নাছিল। এই অঞ্চলসমূহ উত্তৰ পূব সংমণ্ডলৰ অধীনত আছিল। তেওঁৰ দেউতাকৰ নাম আছিল ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা। প্ৰমথেশ বৰুৱাৰ প্ৰাথমিক শিক্ষা গৌৰীপুৰত শেষ হোৱাৰ পিছত দেউতাকে তেওঁক কলিকতালৈ লৈ গৈছিল আৰু তাত হাৰে স্কুলত তেওঁক নাম ভৰ্তি কৰোৱা হৈছিল। স্কুলীয়া শিক্ষা শেষ হোৱাৰ পিছত তেওঁ প্ৰেচিডেন্সি কলেজৰ পৰা শিক্ষাৰ্থীৰে বিজ্ঞান শাখাত স্নাতক হৈ ইউৰোপলৈ ফুৰিবলৈ গৈছিল। তাত তেওঁৰ পৰিচয় হৈছিল চিনেমা নিৰ্মাণৰ জগতখনৰ লগত। ইউৰোপৰ পৰা ঘূৰি আহি প্ৰমথেশ বৰুৱাই কিছু বছৰ স্বৰাজ দলৰ অধীনত অসম বিধানসভাৰ সদস্য হৈও আছিল। তাৰপিছত তেওঁ আকৌ উভতি গৈছিল কলিকতালৈ। তালৈ গৈ তেওঁৰ পৰিচয় হৈছিল বিখ্যাত বঙালী চলচ্চিত্ৰৰ পৰিচালক ধীৰেন্দ্ৰনাথ গাংগুলীৰ সৈতে। তাৰ পাছত প্ৰমথেশ বৰুৱা যুক্ত হৈ পৰিছিল ধীৰেন্দ্ৰনাথ গাংগুলীৰ চলচ্চিত্ৰ উদ্যোগ ব্ৰিটিছ ডমিনিয়ন ফিল্মছ লিমিটেডৰ সৈতে। এই উদ্যোগে নিৰ্মাণ কৰা আৰু দেৱকী বসে পৰিচালনা কৰা চিনেমা পঞ্চশৰৰ দ্বাৰাই প্ৰমথেশ বৰুৱাই অভিনয় আৰম্ভ কৰিছিল। এই চিনেমাত অভিনয় কৰাৰ পিছত তেওঁ ইউৰোপলৈ গুচি যায়। পেৰিছৰ ফক্স ষ্টুডিঅ'ত তেওঁ চিনেমাৰ ওপৰত ভিন্ন শিক্ষা গ্ৰহণ কৰিছিল। ইউৰোপৰ পৰা ঘূৰি আহিয়েই তেওঁ প্ৰমথেশ বৰুৱা ষ্টুডিঅ' নামেৰে নিজৰ ষ্টুডিঅ' এটাও প্ৰতিষ্ঠা কৰিছিল। ইয়াৰ পিছতেই মুক্তি পাইছিল বৰুৱা ষ্টুডিঅ'ৰ উদ্যোগত প্ৰথমখন চিনেমা অপৰাধী। এই চিনেমাখন ভাৰতীয় চিনেমা ইতিহাসৰ এখন উল্লেখনীয় চিনেমা, কাৰণ এই চিনেমাখনতেই পোনপ্ৰথমবাৰৰ বাবে ব্যৱহাৰ কৰা হৈছিল কৃত্ৰিম পোহৰ। গোটেই চিনেমাখন কৃত্ৰিম পোহৰত নিৰ্মাণ কৰা হৈছিল। এই চিনেমাখনৰ মূল চৰিত্ৰত অভিনয় কৰিছিল প্ৰমথেশ বৰুৱাই নিজেই আৰু চিনেমাখনৰ পৰিচালনা কৰিছিল দেৱকী কুমাৰ বসে। 1930 চনত ভাৰতীয় চিনেমাত টকী যুগৰ আৰম্ভণি হৈছিল। প্ৰথমখন ভাৰতীয় টকী আছিল আলমাৰা। 1932 চনত প্ৰমথেশ বৰুৱাই তেওঁৰ জীৱনৰ প্ৰথমখন টকী বেংগল 1983 মুক্তি দিয়ে। 1938 চনত প্ৰমথেশ বৰুৱাই ৰূপলেখা নামেৰে এখন চিনেমা নিৰ্মাণ কৰি উলিয়ায়। এইখনেই প্ৰথম ভাৰতীয় চিনেমা য'ত পোনপ্ৰথমবাৰৰ বাবে ফ্লেশবেক ব্যৱহাৰ কৰা হৈছিল। 1935 চনত তেওঁ নিৰ্মাণ কৰিছিল দেৱদাস। প্ৰমথেশ বৰুৱাই নিৰ্মাণ কৰা দেৱদাস চিনেমাখনেই আছিল দেৱদাসৰ প্ৰথম ৰঙীন সংস্কৰণ। এই চিনেমাখনৰ মুখ্য চৰিত্ৰ দেৱদাসত তেওঁ নিজেই অভিনয় কৰিছিল। চিনেমাখন বঙালী আৰু হিন্দী দুয়োটি ভাষাতেই মুক্তি দিয়া হৈছিল। 1937 চনত প্ৰমথেশ বৰুৱাই দেৱদাসক অসমীয়া ভাষাত নিৰ্মাণ কৰি উলিয়াইছিল।
ইয়াত দেৱদাসৰ চৰিত্ৰত অভিনয় কৰিছিল সেই সময়ত অসমীয়া ছুপাৰষ্টাৰ ফণি শৰ্মাই। চন্দ্ৰমুখীৰ চৰিত্ৰত অভিনয় কৰিছিল মোহিনী আৰু পাৰোৰ চৰিত্ৰত অভিনয় কৰিছিল জুবেদাই। উল্লেখনীয় কথা এই যে অভিনেত্ৰী জুবেদাই অভিনয় কৰিছিল প্ৰথমখন ভাৰতীয় টকী আলমাৰাত। প্ৰমথেশ বৰুৱাই 20খনতকৈ অধিক চিনেমা পৰিচালনা কৰিছিল আৰু নিজেও 20খনতকৈ অধিক চিনেমাত অভিনয় কৰিছিল আৰু লগতে 10খন ছবিৰ কাহিনী আৰু চিত্ৰনাট্য তেওঁ নিজেই লিখিছিল। বঙালী চলচ্চিত্ৰ আৰম্ভণিৰ ছুপাৰষ্টাৰ বুলি ক'লে প্ৰমথেশ বৰুৱাই আছিল, কিন্তু মৃত্যুৱে কেতিয়া কাৰ দুৱাৰত টোপৰ মাৰে ক'ব নোৱাৰে। 1951 চনৰ 29 নৱেম্বৰত এই মহান ব্যক্তিত্বৰ মৃত্যু হয় আৰু এইজনা অসমীয়াৰ প্ৰতিভাই আমাৰ নতুন প্ৰজন্মক উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ। আৰু এইখিনিকৈয়ে মই মল্লিকাই আজিলৈ ইমানতে সামৰিলোঁ আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত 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 ধন্যবাদ জনাইছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিঅ' পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সময়মতে পাই থাকে। ধন্যবাদ।